তাৰ গজলিটো কোনটো হৈতে এটো জেব্রং বুলি কও কিন্তু জেব্রং বুলি কয় এটো না কেনে কোয়া কিন্তু অল বেলেক নাম আছে ইয়ার আৰু আকৃতি কেনে কোয়া সক কাটিব কোন ফালে দে কি করে মইতো একো বুঝি পোৱা নাই আজি সাম ন ঠিক আছে ইয়ার পৰা কিমান দূৰ আৰু কেইজোপামান আছে এনে টোটেল এশডালমান মাত্ৰ আছিল তাৰপিছত অলপ ভাঙি এতিয়া অলপ কম এই ভাইটিটো অলপ কামৰ প্ৰতি স্পৃহা আছে সেইকাৰণে সদায় মৰ্ণিং মৰ্ণিং নিজেই কাটে কিন্তু বেলেগ মানুহ হ'লে কোনোবা মানুহৰ সহায় লৈছিলে কাটে ভাইটি নিজেই কাটে কাৰণ নিজৰেই গছ নিজৰ কাম নিজে যদি কৰে বহুত ভাল না এতিয়াহে মানে কি হয় মানুহৰ মাজত যিটো কামৰ প্ৰতি ৰাপ সেইটো ৰাপটো থাকি যায় আৰু কামৰ ৰাপবিলাক থাকিলে দেহা মন চব সুস্থ হৈ থাকে ন বাগানত প্ৰৱেশ কৰিলেও আৰম্ভ কৰিবই আৰু ভাইটো দেখোন লগে লগে হ'ল ন এইখিনিও মানে কি কয় এনে নাযায় বিক্ৰী কৰিব পাৰে এইটো বেলেগ মানে দামটো অলপ বেলেগ ইয়াৰ দাম বেলেগ ইয়াক এনেকৈয়ে ৰখা হয় ন শুকাই ফেলে 165 মান যায় এই এইটো নহয় না অৰিজিনেলটো অৰিজিনেলটো যিটো ভালকৈ পেৰিব মেচিনত পেৰিব ন সেইটো মেচিনত পেৰাটো বৰ্তমান 165 মান গৈ আছে আৰু এইটো 90 মানে 90 টকামান গৈ আছে এইটোও ওজন হিচাপে বিক্ৰী হয় আৰু এইবিলাকতো ৰবৰ গছৰে গুটি ন এইটো ৰবৰ গছৰে গুটি এই গুটিও বিক্ৰী কৰিব পাৰে এদিনত কিমানমান ওলাব এদিনত আমাৰ কম গছ যে কম গছ সেইটো কাৰণে 3 কেজি 4 কেজি এদিনত 3 কেজি 4 কেজি ওলায় বা ধুনীয়া গছ গছনি কিমান উপকাৰী বুজি পাইছেনে চাওক ইহঁতে অক্সিজেন দিয়ে অক্সিজেন দিয়াৰ উপৰিও আমাক এই ৰবৰৰ কি আঠাবিলাক দি আছে এই আঠাৰে এখন ঘৰ সুন্দৰকৈ চলাব পাৰি চাওক সেইকাৰণে গছ গছনি আমি সকলোৱে ৰোপণ কৰিব লাগে যিয়ে গছ নহওক এই ৰবৰ গছ বুলিয়ে নহয় যিকোনো গছেই কাঠ দিব তাৰপিছত অক্সিজেন দিব ছাঁ দিব বহুত কিবাকিবি দিব আৰু এইটোতো এটা চাওক উপাৰ্জনৰ এটা উপায় দি আছে আমাক গছবিলাক চাওক এবাৰ ক'ত যাম আমি আজি মজা লাগিব ন আলি বান্ধিব যাম দেখিছে এই ভাইটিয়ে সৰুৰ পৰাই বহুত কিবা কিবি কাম কৰে কাৰণ কৰ্মসূত্ৰে ভাইটিৰ দেউতা বাহিৰত থাকে সেই হিচাপে ভাইটিয়ে ঘৰৰ সকলো কাম কাজৰ মানে চোৱা চিতা কৰিব লগা হয় আৰু যিহেতু অকলে ভাইটিয়ে ন ধুনীয়া কাটিছে দেখোনাই দিয়া বাচনটো দিয়া এইবিলাক কিমানমান সময়ৰ পিছত হেৰি কি কয় ভৰ্তি হ'ব দুঘণ্টামান পিছত উঠাব পাৰিব ন ঠাণ্ডা দিনত অলপ দেৰিকৈ দেৰিকৈ আঠা ওলায় মানে দেৰিলৈকে আঠা ওলায় আৰু অলপ আঠাটো অলপ বেছি হয় ঠাণ্ডা দিনতহে বেছি হয় মানে ইয়াৰ কাতি মাহত বেছি মানে মেইন ছিজনটো আৰু আঠা ওলাৰ কাতি মাহ এইখিনি যে ইমানটো কাটা হৈছে অলপ অলপ বাঢ়ি অহা দেখা গৈছে এইখিনি মানে ফিল আপ হৈ যায় নে পিছত লাহে লাহে ফিল আপ হৈ যাব আপোনাৰ এইটো মানে কাটি আছোঁ যেতিয়া আমি বছৰত দুমাহমান ৰেষ্ট দিওঁ তেতিয়া ৰেষ্ট দিয়াৰ সময়ত আমি ইয়াতে এটা কলা ৰঙৰ নিচিনা লগোৱাওঁ সেইটো আমি এনে লবাৰ কট বুলি কওঁ কিন্তু বেলেগ নাম আছে কিন্তু সেইটো ইমান ক'ব নোৱাৰোঁ
হেইটো লগালে অলপ মানে সাল বিলাক আকো আহা দলব সহায় হয় আৰু হেইটো কাৰণে লগা অ মানে গছ জপা কষ্ট না পায় অ মানে গোৱালপৰৰ ফালে বেছি পৰিমাণে আছে এটো কোট বিক্ৰী কৰা হয় এইটো আগতে মানে বেলেগত লৈ যাবলগীয়া হৈছিল কিন্তু এতিয়া মানে বহুত মানে বেপাৰীয়ে বেপাৰী ঘৰতে আহি যায় ঘৰত আহি যায় তেতিয়াহ'লে অসুবিধা নাই ন অসুবিধা নাই ঘৰত খালি মানে চিটটো থাকিব লাগে আৰু বাকী বিকিব একো টেনশ্যন নাই টেনশ্যন নাই মোৰ ঘৰতো প্ৰায় 300 জোপামান ৰৈছিলোঁ বৰ্তমান 270 জোপামান আছে কিন্তু কথা হ'ল এনেকৈ ৰবৰ কাটিবলগীয়া হোৱা নাছিলে এইবাৰহে হ'ব আৰু সেয়ে তেনেকৈ ময়ো চাব আহিলোঁ আপোনালোককো দেখুৱালোঁ ভাল মানে কি কয় নিজে কষ্ট কৰি পেলাই ৰোপণ কৰাৰ পিছত মনত বহুত শান্তি লাগে যেতিয়া এনেকৈ আমি আঠা কাটি আমি ঘৰখন চলাবলৈ পাৰোঁ আমি এনেকৈয়ে অসমীয়া গেৰি দেখুৱাব লাগিব নে নহয় নিজে কাম কৰি নিজেই কাৰো ওচৰত হাত নপতাকৈ এনেকৈ যদি আমি দেখুৱাব পাৰোঁ এইটোৱেই হৈছে মেইন অসমীয়া গেৰি আৰু অসমীয়া গেৰি যিহেতু আমি অসমৰে মানুহ অসমৰে কি তেনেকৈ যদি নিজে স্বাৱলম্বী হ'ব পাৰোঁ ভদ্ৰভাৱে সেইটোৱেই হৈছে অসমীয়া গেৰি ইয়াৰ পৰা কি কি কৰা হয় এনে আজিকালি বৰ্তমান সময়ছোৱাত আপোনালোকেতো দেখাই পাইছে কিমান ৰবাৰৰ চাহিদা বৃদ্ধি হৈছে আজিকালি সকলো বস্তু মানে ৰবৰ আঠাৰে প্ৰস্তুত কৰা হয় সকলো বস্তু মানে তথাপিও কেনেকুৱা গাড়ীৰ টায়াৰে প্ৰথমকৈ মানে প্ৰথমতে গাড়ীৰ টায়াৰ তাৰপিছত বা বিভিন্ন ধৰণৰ বল বল খেলা ধূলা কৰা বল আৰু তেনেকুৱা ধৰণৰ অলপ অকণমান প্লাষ্টিক জাতীয় অকণমান ৰবৰ জাতীয় যিবিলাক বস্তু কৰে এনেকৈ ৰবৰ আঠা থাকিবই ন পলিথিনতো কিছু সংখ্যক ৰবৰ সংমিশ্ৰণ থাকে তেতিয়াহে মানে কি কয় সততে ছিঙি নাযাব ন ঠিক আছে দেখিছে ৰবৰৰ পৰা কি কি কৰে আমি এনে কিছু কথাহে জানো ৰবৰৰ পৰা কি কি কৰে কিন্তু আৰু তাত বা কিমান কি কি কৰে তালিকাখন চালেহে দেখা যাব ন গাখীৰ দৰে লাগে ন এনেকৈ এটোপ এটোপকৈ পৰি এই বাতিটো ভৰি যাব এই ভৰি যোৱাৰ পিছত ভাইটিৰ লগত উঠাবলৈ আহিম আমি আমাৰ গোটেই গছকেইডালৰ পৰা আঠা কটাৰ যিটো কাম সেইটো শেষ হ'ল এতিয়া আঠা জমা হ'ব আমি আঠা ল'বলৈ আহিম এতিয়া ভাইটি ঘৰলৈ যাম ন ঘৰত যাম ঘৰত গৈ পেলাই পথাৰত যাম অলপ তাৰপিছত আহি লৈ যাম এতিয়া আমি পথাৰলৈ যাব ওলাইছোঁ গ'লো আমি পথাৰ ন এই পথাৰ পাই গ'লোঁ পথাৰ পাই গ'লোঁ বহুত দিনৰ পিছত একেলগে পথাৰত আহিলোঁ ন কঠীয়া পথাৰতে পাইছে ন আমাৰ অলপ ওখ ঠাইতহে কৰে এইটো হৈছে নাঙল নাঙল যুঁৱলি ইয়াতে থৈ গৈছে খেতিয়কে পাপৰ পৰা লাগি গৈছে পথাৰত আলি কাটাৰ কামত আলি দিয়াৰ কামত লাগি গৈছে এবাৰ কাটি দেখুৱাই আছোঁ ময়ো নহ'লে অলপ নিজকে মানে অন্যায় কৰাৰ দৰে লাগিব পাপৰ দৰে ইমান স্পীডত কৰিব নোৱাৰোঁ তথাপিও অলপ চেষ্টা কৰিছোঁ আৰু এনেকৈ কৰি যাম বেকাকৈ কাটিব লাগিব বোলে ইফালে মাটিটো বহুত আঠালতীয়া পাপৰ দৰে একজেক্ট ক'ত কৰিব পাৰিম আৰু অলপ চেষ্টা কৰিছোঁ না কি পাপ এইফালে ৰোৱনীবিলাক আহিছে চাওক আহি আছে এবাৰ পথাৰখন দেখুৱাই লৈছোঁ চাৰিওফালে খেতিয়কে খেতিয়ক এনেকৈ গাঁৱলীয়া পৰিৱেশ দেখি বহুত ভাল লাগে
ইয়া আমি আহি গলো আঠা তুলিবলৈ গরম কারণে অল্প কম হয়ে আছে ন দেখিছে ইয়াতে একদম সম্পূর্ণ বাতি তো ফুড়ি ওলাইছে ঠিক আছে তুলি ল এই জোপা তো বহুত ওলাইছে ন ঠিক আছে তুলি লোকালে গছডাল ডর ন আমার বর্তমান আজি আঠা উঠোয়া শেষ হল সব বালতিত একদম ফুল হয়ে গল একদম গাখীরের রঙে রং আর এনেকই থলে যদি আমি অকনমান গন্ধ এটা আছে সেই গন্ধ তো নাপাও কিন্তু গাখীর বুলেই ভবা যাব এনেকই ট্রেড দি থাকা হয়েছে কিবা জোখ মাপ আছে না ট্রে খন দুই লিটার কে দিম দুই লিটার কে ন আধা লিটার এইটো এবার এবার আধা লিটার সব কিমান ধুনিয়া হয়েছে পনির দরে বা মজা একটু বেয়া নহয় ন লারিলে নয় একো নহয় এইখন আমি এতিয়া কত পেরিব লাগিব মেশিনত ন মেশিনত কেনেকুয়া এই যে নারিকল কি সরি কুহিয়ার কুহিয়ার পেরে তেনেকুয়া মেশিনত ন ইয়াতে কি কি দিয়া হল পানি দিছো পানি কি কি হিসাবত দিয়া পানিটো পানি এনে মানে আইডিয়াকে মানে যাতে মিক্স হয়ে থাকে এনেকুয়া বেশিও দিব নালাগে কমও দিব নালাগে মানে ইয়ার এটা পরিমাণ আছে পরিমাণ আছে হিসাবত আড়াই লিটার মানে আড়াই লিটার আঠা দিছো দেড় লিটার পানি দিছো ও আড়াই লিটার আঠা দেড় লিটার পানি আর এটা কি দিবা এটা একটু এসিড দিম একটু এসিড এসিড কি মান দিবা পানির লগত মিক্স করা আছে এটা এসিড ও এইটো এসিড হাতত লাগিলে একো নহয় না একো নহয় এইটো মানে ইয়ার দিবর কারণে নহয় মানে পানি দিছিল যে পানি দিয়ার কারণে ইয়ার টেম্পারেচারটো অল কমি যায় হ্যাঁ সেইটো কারণে হাতত লাগিলে একো নহয় হ্যাঁ কিন্তু যোনটো একদম হেৰি সেইটো অলপ হয় আর সাল যায় লাগিলে পাপয় অলপ আগতে যে আঠা হেৰি উঠাই আনিছিল সেইখিনি হল এতিয়া পেরি আছে এনেকৈ থাকিলে ন কুঁহিয়ারহে খাবলৈ মন যায় বহুতে পাতল করব লাগে না দেখিছে এইবর কিমান ডাঙর হয়েছে ভাল লাগিছে একদম সচাকে এনে এই জুলিয়া হয়ে থাকে এনে গদ মারি ফেলে ধুনিয়া চাও এইবার ডিজাইন করব লাগিছে চাওক ডিজাইন হৈ গ'ল চাওক এইয়া ধুনীয়া ডিজাইন হৈ গ'ল আৰু এখন ওলাই গ'ল মা আৰু এখন হৈ গ'ল দেখিছে কিমান ডাঙৰ হয় বহুত ডাঙৰ হয় দেই এতিয়া পানীত এবাৰ ধুই ল'ব ধোৱাৰ পিছত শুকাই দিম শুকাই দিয়া যাব ন কিমানমান দিন শুকাব লাগে ৰ'দৰ লগত কথা ভালকৈ ৰ'দ দিলেতো এসপ্তাহমানতে হৈ যায় ভালকৈ ৰ'দ দিলে এসপ্তাহমানত হৈ যায় আৰু যদি ৰ'দটো কম থাকে তেতিয়াহ'লে দেৰি লাগে একদম আমার পনির নিচিনা দেখাবিলাক এতিয়া এনেকুৱা হৈ ফেলে কি রং ধরব অলপমান রঙচুয়ার রং ধরব ন ইয়া ধুনিয়াকৈ কি এখন এই যে দুয়ারর সম্মুখত রাখো আমি ফুডমেট ন ফুডমেট কই না সেইখন তেনেকৈ আকৃতি লৈছে সব ধুনিয়াকৈ শুকাই দিছে ইয়াতে ভাল লাগিছে এইগুলা মানে ভালকৈ শুকোৱাৰ পিছত বিক্ৰী কৰিব পৰা যাব আৰু এক কেজিত কেইখন মান উঠে মানে আপোনাৰ ইচ্ছা ডাঙৰকে বনাব আঠশ গ্ৰাম মান হ'ব এখনত এখনতে আঠশ গ্ৰাম মান বোলে হয় আৰু ইয়াতকৈ ডাঙৰ বনালে আৰু বেছি হয় কিন্তু ইয়াক শুকাব লাগিব ভালকৈ শুকোৱাৰ পিছত আমি কি ওজন কৰি পেলাই এইবিলাক বিক্ৰী কৰিব পাৰিম আৰু ঠিক আছে ন কেজি বর্তমান চলি আছে কিমান এশ পঁয়ষট্টি মান চলি আছে
ঠিক আছে, ৰবৰৰ বিষয়ে মই নিজে চালো, চাই ফেলে আপোনালোককো দে মানে দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আজিলৈ মই দেখুৱাই পেলাই ব্লগটি ইমানতে সামৰিছোঁ। বাই বাই।